বেছি কথা নকবা থাপ্পৰ লগাই দি হেল্লো গাইজ আজি আমাৰ লগত আছে মোষ্ট ট্যালেন্টেড বিউটিফুল আৰু মোৰ প্ৰিয় এলিয়ানা বা আমাৰ ষ্টুডিঅলৈ আপোনাক স্বাগতম জনাইছো আৰু আপোনাক বহুত ধুনীয়া লাগিছে থ্যাংক ইউ তোমাকো বহুত ধুনীয়া লাগিছে থ্যাংক ইউ আৰু মই তোমাৰ চেনেলটোৰ জৰিয়তে পোনপ্ৰথমে আমাৰ সমূহ অসমবাসী ৰাইজক দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু তোমালৈ থাকিলে ধন্যবাদ আপোনালৈ থাকিলে থ্যাংক ইউ আৰু আজি আমাৰ ষ্টুডিঅত অহাৰ কাৰণে ধন্যবাদ আৰু মোৰ ভাল লাগিছে আপুনি অহাৰ কাৰণে মই মানে এক্সাইটেড হৈ আছিলোঁ আপোনাৰ লগত কথা পাতিবলৈ কাৰণ আপুনি মই দেখি থাকো ফেচবুক পেজত বা ফেচবুকত ইনষ্টাগ্ৰামত লাইভ আহি থকা তেতিয়া মই কমেণ্টো কৰোঁ আপোনাক কিন্তু হয় কেতিয়াবা লগ পাম দেই কিন্তু আজি যে লগ পালোঁ ভাল লাগিলে মোৰ বহুত ভাল লাগিল লগ পাই চ' প্ৰথমে মই আপোনাক সুধিম যে আপোনাৰ সেই আপোনাৰ আগতে যিটো বডি আছিলে সেইটো পুৰুষৰ আছিলে তাৰপিছত ট্ৰান্স ৱমেন হ'ল গোটেই ষ্ট্ৰাগলটো জানিব বিচাৰিম কেনেকুৱা কেনেকুৱা ধৰণৰ আছিলে মানে আপোনাৰ ষ্ট্ৰাগলিং পিৰিয়ড একচুৱেলি মই বহুত কৈছোঁ একচুৱেলি বহুতকে তো তথাপিতো মই এতিয়া কৈছোঁ মানে মই ফাৰ্ষ্ট ফাৰ্ষ্ট যেতিয়া ল'ৰা হৈ আছিলোঁ তেতিয়া মোৰ একচুৱেলি জাষ্ট বডিটো ল'ৰা আছিলে বাকী মই একদম নিজকে ছোৱালীয়ে ভাবি আছিলোঁ সৰুৰ পৰাই নিজকে ছোৱালী হিচাপে ফিল কৰিছিলোঁ তো ছোৱালীয়ে যিবোৰ কৰি ভাল পায় মোৰ সেইবিলাকেই ভাল লাগিছিলে ল'ৰাৰ খেল চেলবোৰো সৰুতে ল'ৰাৰ খেলবোৰ মই ভাল নাপাইছিলোঁ সেইবুলি এইটো নহয় যে অকল মোৰ ফ্ৰেণ্ডছখিনি ছোৱালীয়ে আছিলে মোৰ ল'ৰা ছোৱালী মিক্স আছিলে তো তাৰপিছত তোমাৰ ধৰা মানে যেতিয়া মানে লাহে লাহে ডাঙৰ হৈ আহিলোঁ তেতিয়া মানে ওচৰ পাজৰ মানুহ কিছুমানেতো কিবা কিবিতো ক'বই ন এতিয়া ল'ৰা হৈ পেলাই যদি অকণমান তেনেকৈ আমাৰ অসমৰ মানুহেতো কয়েই আৰু ন অফক'ৰ্চ একচেপ্ট কৰিব বহুতে বেয়া পায় যে কি কৰি আছে দেউতাহঁতক কয় মাহঁতক কয় তোৰ ল'ৰাই কি কৰি আছে চা এনেকৈ এইটো ভাল নহয় এনেকৈ থকাটো চ' তেতিয়া মানে মোক মাহঁতে বুজায় আৰু ইমান বেয়াকৈ একো নকয় ধৰা বুজায় তেতিয়া মানে অকণ বেয়া লাগে তাৰপিছত যেতিয়া মই এইচ এছ পাছ কৰি গুৱাহাটী আহিলোঁ তাৰপিছত লাহে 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 মই নিজকে মানে চেঞ্জ কৰিব পাৰিলোঁ আৰু ইয়াত মানে মোৰ ফ্ৰেণ্ডছো বহুতখিনি লগ পালোঁ তাৰপিছত নিজকে চববোৰ বুজি পালোঁ ঘৰত থকালৈকে মই ট্ৰান্স কি হয় মই একো বুজি নাপাওঁ তাৰপিছত ইয়াত যেতিয়া আহিলোঁ তেতিয়া লাহে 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 ধৰা বুজি পাবলৈ ধৰিলোঁ তাৰপিছত নিজকে চেঞ্জ কৰিব পাৰিলোঁ আৰু তেনেকেই মোৰ লাহে লাহে লাইফটো নিজে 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 চেঞ্জ হৈ গ'ল কেনেকৈ কি হ'ল মই নিজে নাজানো আপুনি এইটো কথা কেতিয়া ক'লে মা দেউতাক যেতিয়া কৈছিলে তেতিয়া ৰিয়েকশ্যনটো কেনেকুৱা দিছিলে আপোনাক মাহঁতেতো আগৰ পৰাই জানিছিলে যে মই এনেকৈ তেনেকৈ কিন্তু আৰু মাৰ লগত মই চব কথাই শ্বেয়াৰ কৰোঁ এতিয়াও চব কথাই শ্বেয়াৰ কৰোঁ তো এইটো বস্তু আগৰ পৰাই জানিছিলে ৰিয়েকশ্যন ফাৰ্ষ্ট ফাৰ্ষ্ট যেতিয়া মই ঘৰত আছিলোঁ তেতিয়া একচুৱেলি মাহঁতে ছ'চাইটিৰ কাৰণে অলপমান প্ৰব্লেম সেইটো পাইছিলে আৰু তো আৰু এতিয়াও কিছুমান মানুহে তেনেকৈ উল্টা পুল্টা কিবা কিবি কথা কয় ন চ' তেনেকৈ ছ'চাইটিৰ কাৰণে পায় কিন্তু ইমান মাহঁতৰ দেউতাৰ একো প্ৰব্লেম নাই ছাপৰ্ট কৰিছিলে মানে ছাপৰ্ট কৰে মোক আৰু আপুনি যেতিয়া মানে এজন পুৰুষৰ মানে দেহত আছিলে আপোনাৰ মানে বডিটো পুৰুষৰ আছিলে তেতিয়াতো আপোনাৰ মানে মনটোতো ছোৱালীৰ দৰে আছিলে তেতিয়া মানে আপোনাক বহুত ইটিকিং ঠাট্টা মস্কৰা এনেকুৱা কৰিছিলে কেনেকুৱা ধৰণৰ ৰিয়েকশ্যন দিছিলে বা কেনেকুৱা কি হৈছিলে তেতিয়া মানে সেই চিটুৱেশ্যনটো ঠাট্টা মস্কৰা বুলি ক'বলৈ গ'লে সেইটোতো এতিয়াও পাওঁ মই কিছুমানৰ পৰা সেইটোতো আৰু মানুহৰ মেণ্টেলিটি মই কেনেকৈ চেঞ্জ কৰিম এতিয়া কোনে কি ভাবে কোনে যোনে যিভাৱে ভাবক সেইটো মানুহৰ কথা ন আৰু মই আগতেও মোক আগতে একচুৱেলি কি আছিলে এতিয়া মই সৰু আছিলোঁ মোক ঠাট্টা কৰিব কোনোবাই মই ওলটাই মোক যদি বেয়াকৈ কয় ময়ো বেয়াকৈ কৈ দিছিলোঁ মানে নাজানো মোক বেয়াকৈ কৈছে ময়ো ক'ব লাগে মুঠতে আৰু তাৰপিছত এতিয়া কি হ'ল আজিকালিও মোক বহুতে বেয়াকৈ কমেণ্ট কৰে ধৰক বা লাইভ আহিলে বেয়াকৈ কয় তো কিন্তু আজিকালি মই ৰিপ্লাই নকৰোঁ মানে তেহেঁতক মই ইগনোৰ কৰিবলৈকে চেষ্টা কৰোঁ কাৰণ তেহেঁতি নিজৰ পৰিচয়টোহে দিয়ে কাৰণ ধৰি লোৱা মোক এতিয়া কোনোবাই বেয়াকৈ কমেণ্ট এটা কৰিছে ছোৱালী এজনীয়ে কৰিছে বা ল'ৰা এটাই কৰিছে তেহেঁতি নিজৰ পৰিচয়টো দিছে ন মোক বেয়াকৈ কৈছে মানে মোক বেয়াকৈ কোৱা হোৱা নাই এইটো নিজে তেহেঁতি কেনেকুৱা সেইটোহে দেখিছে মই যেনিবা বেয়াই হ'লোঁ মোক বেয়াকৈ কৈ পেলাই তেহেঁতিওতো বেয়াই হয় ন সেইটোৱে মই দেখি থাকোঁ আপোনাৰ লাইভবিলাকত মানে কিছুমানে বহুত নিগেটিভ কমেণ্ট দিয়ে আপুনি ৰিপ্লাইও দিয়ে কিন্তু কিছুমান মানে বহুত দিনৰ আগত দিছিলে চাগে ৰিপ্লাই দি দিয়ে একদম লগালগ নহয় কিছুমানৰ কথা শুনিবলৈ মোৰ খং উঠে আৰু বিশেষকৈ কিছুমান ছোৱালী মাইকী মানুহৰ কথা শুনি মই বেছি খং উঠে ছোৱালীবিলাক ল'ৰাবিলাকে কৈছে কৈছে বাৰু ল'ৰাবিলাকে ক'বই মোক কিবা কিবি কিছুমান ল'ৰাই ন কিন্তু ছোৱালীখিনি কি হ'ল মানে ছোৱালীখিনিয়ে মোক ক'বলৈ কি হ'ল তেহেঁতৰতো মই একো হেৰি কৰাগৈ নাই আৰু মই বিশেষকৈ ছোৱালী কিছুমানক বহুতকে মই ছাপৰ্টেই কৰোঁ তো আৰু মোৰ কিছুমান আগৰ কথা কৈছোঁ মোৰ নিজৰে ফ্ৰেণ্ড কিছুমান আছিলে তো তেহেঁতিও মানে একচুৱেলি মোৰ এটা
নামটো কৈ দিলে আকৌ মোক ৰোজ কৰিব সেই বস্তুটোক লৈ পেলাই মানে কি কৰিলে সি মানে এনেকে ধৰণে বনাই দিলে যে মই মানে অকল এখিনি মানুহকে বেয়াকে কৈছো মানে মই অকলশৰীয়াকে কোনো লাইভ ভিডিঅ' নহয় এইটো অকলশৰীয়াকে এখিনি মানুহক মোক বেয়াকে কৈ আছে ইমান বেয়া বেয়াকে কৈ আছে অফকোৰ্চ মই বেয়াকে ৰিপ্লাই কৰিম ন চ' আৰু আমাৰ মানুহখিনিৰ কেনেকুৱা থিংকিং ল'ৰা এটাই লাগিলে ছোৱালী এজনীক যিমান বেয়াকে কৈ থাকক একো নাই ঠিক আছে কিন্তু ছোৱালী এজনী যদি ওলটাই বেয়াকে ৰিপ্লাই কৰিবলৈ হয় সেই ছোৱালীজনী হয়তো চৰিত্ৰহীন হয়তো মানে এক্সেট্ৰা এক্সেট্ৰা যি টি ক'ব আৰু মানে তো মানে সেই থিংকিংটো অলপমান চেঞ্জ কৰিব লাগে মানুহৰ মই ভাল নাপাওঁ তেনেকুৱা মানুহবোৰ এইটো মানে আপুনি কি ভাবে যে এই থিংকিংটো ধৰি লওক হিজৰাই হওক ট্ৰান্সৱমেনে হওক লেছবিয়ান হওক গে হওক এই লোকক মানে মানুহবিলাকে বহুত হেৰি কৰে মানে নিগেটিভকে নিগেটিভকে চায় এইটো মানে মানে থিংকিংটো কেতিয়া চেঞ্জ হ'ব বুলি ভাবে এইটোতো তেনেকে চেঞ্জ নহ'বই চাগে মানে হয়তো অলপ বহুতখিনি হ'ল বহুতখিনি হ'ল কিন্তু তথাপিতো মানে কেনেকুৱা জানে ছ'চিয়েল মিডিয়াতে হৈছে মানে ছ'চিয়েল মিডিয়াত তেতিয়া বহুতে কমেণ্ট কৰিব যে এনেকৈ তেনেকৈ এনেকৈ কমেণ্ট কৰিব নাপায় ট্ৰান্স হৈছে কি হৈছে একো নাই কিন্তু ৰিয়েল লাইফত এতিয়া গৈ থাকক কোনোবা এজনী মানে কিন্নৰ এগৰাকী গৈ থাকক বা সেইটো দেখি পেলাই হাঁহিব চা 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 সেইটো কিন্নৰ হয় এইটো কিন্নৰ মানে কিন্নৰ বুলি নকয় চৰি মানে সেইটো হিজৰা হয় চা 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 এনেকৈ আঙুলিটোৱাই দেখুৱাব হাঁহিব কৰিব কিন্তু সেইজনী ছোৱালীয়ে বা সেইটো ল'ৰাই ছ'চিয়েল মিডিয়া লিখিব কিন্নৰ সকলো মানুহেই হয় কিন্নৰক সন্মান কৰিব লাগে কিন্তু সেই তেখেতেই হাঁহি থাকে চ' ডাবল ফেচ মানুহ হ'ব নালাগে মানে যেনেকৈ ছ'চিয়েল মিডিয়াত যেনেকুৱা মানুহ হৈ থাকে তেনেকুৱা ৰিয়েল লাইফতো হ'ব লাগে সেইটো বিচাৰোঁ মই আপোনাৰ চাৰ্জাৰীটো কেতিয়া কৰিছিলে 2019 এই চাৰ্জাৰী মানে কৰাৰ পাছত মানে আপোনাৰ বডিত কেনেকুৱা ধৰণৰ মানে ৰিয়েকশ্যন মানে কেনেকুৱা ধৰণৰ হৈছিলে মানে একচুৱেলি চাৰ্জাৰী কৰিলেতো এইটো এতিয়া যিকোনো যাৰে চাৰ্জাৰী নহওক বহুতৰে চবেই মাইকী মানুহো কৰে ন চাৰ্জাৰী কৰিলে একচুৱেলি বহুত দিনলৈকে অলপমান পেইনটো থাকেই তো সেইটো একচুৱেলি হয় কিছুমান নৰ্মেল পটককৈ কোনোবা মানুহে সহ্য কৰোঁ বুলিলে কৰিব নোৱাৰোঁ কিন্তু এতিয়া মই বিচাৰোঁ যে মোক তেনেকৈ সেইটো লাগে চ' সেইটো কাৰণে মই অফকোৰ্চ পাৰিছোঁ আপুনি যেতিয়া চাৰ্জাৰী কৰি মানে খতম হৈছে হা খতম হোৱাৰ পাছত যেতিয়া আপোনাৰ গুৱাহাটী মানে আপোনাৰ ফিমেললৈ ট্ৰান্সফাৰ হৈ গৈছে তেতিয়া আপোনাৰ ফিলিংছটো কেনেকুৱা মানে তেতিয়া মানে মোক যিটো লাগিছিলে মই পাই গলো হৈ গ'ল আৰু পুৰা হেপী এতিয়া মানে বেলেগ কোনে কি কয় মোৰ একো আহে নাযায় আৰু কৈ থাকিলে কৈ থাকিব কাৰণ এতিয়া মই ওলটাই পেলাই ক'ব পাৰিম যে চা মই কি হয় কি নহয় ঠিক আছে চ' সেইটোৱে আপুনিতো মডেল হয় এগৰাকী মডেলিং ক'ত কেনেকৈ মানে কেতিয়া ষ্টাৰ্ট কৰিলে কেৰিয়াৰটো মই একচুৱেলি আগৰ পৰাই মই মডেলিঙৰ মানে প্ৰতি ইণ্টাৰেষ্টেড আছিলোঁ চ' তাৰপিছত মই লাহে লাহে মই গুৱাহাটী অহাৰ পিছত ফাৰ্ষ্ট ক্লাছ বিউটিচিয়ানৰ কৰ্চ কৰিছিলোঁ হা মানে মই একচুৱেলি বিউটিচিয়ানৰ কৰ্চ কৰিম বুলি অহা নাছিলোঁ মোৰ মুঠতে গুৱাহাটী আহিব লাগে সেইটোৱে ঘৰত থাকিলে মই চেঞ্জ হ'ব নোৱাৰোঁ ঘৰত থাকিলে মই ভালকৈ থাকিব নোৱাৰোঁ মুঠতে মই গুৱাহাটী আহিব লাগে চ' গুৱাহাটী আহি পেলাই মই আৰু এটা কথা আজিলৈকে কাকো কোৱা নাই ফাৰ্ষ্ট মই বইজ পিজিত আছিলোঁ হয় নেকি তেতিয়া মোৰ চুলি তুলি দীঘল আছিলে ফাৰ্ষ্ট ফাৰ্ষ্ট মোক দেউতাই থব যেতিয়া আহিছে পিজিত পিজিৰ মানে যোনজন ল'ৰা আছিলে সেইজনে কৈছে ইয়াত মানে ছোৱালী নহয় বুলি দেউতাক কৈছে তো দেউতাই কৈছে নাই নাই ল'ৰা মোৰ মানে হাঁহিও দিছে তাৰপিছত একো নাই তাৰপিছত গ'লো মই ফাৰ্ষ্ট ফাৰ্ষ্ট বহুত ভয় খাইছিলোঁ তেতিয়াতো সৰু আছিলোঁ মানে তাৰপিছত ভাবিছো যে এতিয়া চাগে মানে শুনো ন হোষ্টেলৰ ৰেগিং চেগিং কৰে কিবা কিবি মই বোলে এতিয়া হ'ল আৰু মোৰ ভয়ো লাগি আছে তাৰপিছত কিন্তু ইমান ভাল আছিলে গোটেইকেইটি মানে যিমান ল'ৰা আছিলে ইমান ভাল ভাল আছিলে মোক মানে বহুত মৰম কৰিছিলে চবতকে সৰু মই আছিলো ন বহুত বেছি মৰম কৰিছিলে এতিয়াও কণ্টেক্টত আছে তো তাৰপিছত লাহে লাহে এনেকে মই বেলেগ ৰুমত শ্বিফ্ট হ'লো পি জিৰ পৰা কাৰণ চব পুৰণা পুৰণা ল'ৰাবোৰ গুচি গ'ল তো ভাল নলগা হ'ল ন লগবোৰ গুচি যোৱাৰ পিছত আকৌ তাৰপিছত বেলেগ ৰুমত শ্বিফ্ট হ'লোঁ তাৰপিছত লাহে লাহে মোৰ ফ্ৰেণ্ড এজনীও ক'লে যে তই কৰ মডেলিং তাইৰো চিনাকি আছিলে তাৰপিছত লাহে লাহে তেনেকৈ ষ্টাৰ্ট কৰিলোঁ 2019 মই এটা শ্ব'ত পাৰ্টিচিপেট কৰি উইনাৰ হৈছিলোঁ মিছ ট্ৰান্স পেচিফিক ইণ্ডিয়া তো তাৰপিছত সেই তেনেকৈয়ে লাহে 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 ষ্টাৰ্ট হৈ গ'লে মানে আৰু তাৰপিছত লাহে লাহে শ্বুটবিলাক কৰিলোঁ শ্ব'বিলাকত মাতে শ্বুটত মাতে তো তেনেকৈ কৰি কৰি এতিয়া মই একচুৱেলি
2020 মই মুম্বাই যাম বুলি ভাবিছিলো কিন্তু তেতিয়া একচুয়ালি কি হল লকডাউনৰ কাৰণে মানে এতিয়া লৈকে মই ৰখি থাকিবলগীয়া হৈছে অ মুম্বাই যাব মানে মুম্বাই নে অ মুম্বাই যাম একেবাৰে যাব নেকি মই সিপথাম বুলি ভাবিছো অ অ তাতে মানে মডেলিং এবিলা কৰিম অ তাতে বঢ়িয়া অফিসে এলিয়ানা বা প্ৰেমৰ সম্পৰ্কত আছেন নে আপুনি এতিয়া বৰ্তমান প্ৰেমৰ সম্পৰ্কত মানে অলপ পাইছিলো আপোনাৰ নিউজত দেখিছিলো আপোনাৰ 2020 প্ৰাগ নিউজৰ পৰা এনেকৈ বিয়া পাতি দিছিলে দেখিছিলো চ' তেওঁৰ লগত কেনেকুৱা ৰিলেশ্যন একচুৱেলি মই কৈ দিছোঁ সেইটো এটা মানে প্ৰাগ নিউজৰ জৰিয়তে মই একচুৱেলি দেখাব বিচাৰিছিলোঁ যে ট্ৰান্সসকলেও বিয়া পাতিব পাৰে মানে বহুতে নাজানে ন ট্ৰান্সে বিয়া পাতিব পাৰে নে নোৱাৰে ট্ৰান্স হওক কিন্নৰ মানে ট্ৰান্সৱমেন হওক বা কিন্নৰ হওক তেখেতে ক'লেও যে মানে ট্ৰান্সজেণ্ডাৰ এটা ৱৰ্ড হয় ত' ট্ৰান্সজেণ্ডাৰসকলে বিয়া পাতিব পাৰে সেই বস্তুটো আমাৰ অসমৰ কি মানে বহুত ভাৰতৰ মানুহে নাজানে তো সেইটো মানে বস্তুটো মানে নৰ্থ ইষ্টে যে এটা জানক সেই মেছেজটো দিবৰ কাৰণে মই বিয়াটো দেখুৱালো নহ'লে ইমান সোনকালে মই বিয়া কিয় হ'ম ন তো তাৰপিছত তেতিয়া আছিলে সি বয়ফ্ৰেণ্ড হিচাপে কিন্তু মানে সঁচা সঁচিকে মই বিয়া হৈ যোৱা নাই তেতিয়া জাষ্ট মই দেখাবৰ কাৰণে দেখাবলৈ আছিলে মোৰ মানুহক যে আমি বিয়া পাতিব পাৰোঁ সেই মেছেজটো দিবৰ কাৰণেহে মই বিয়াটো দেখুৱালোঁ আৰু বাকী তাত একো হেৰি নাছিলে সঁচা সঁচি মই বিয়া হোৱা নাই কাৰণ সঁচাকৈ বিয়া হ'বলৈ হ'লে মোৰ মা দেউতা লাগিব তাৰ মাক দেউতাক লাগিব কিন্তু এতিয়া তাৰ লগত মোৰ কোনো তেনেকুৱা ৰিলেশ্যন নাই এতিয়া আপুনি কৈছে মানে লাভ ৰিলেশ্যনত আছে নে বহুত ভাল লাগিছে কথা পাতি একদম প্ৰেমৰ কথা পাতিছে আপোনাৰ মতে প্ৰেম কি প্ৰেম মানে মোৰ কাৰণে ইজনে সিজনক বুজা ৰেচপেক্ট কৰা ইজনে সিজনৰ প্ৰতি মানে লয়েল ৰহাটো আৰু বাকী কেয়াৰ মৰম সেইবিলাকতো অট'মেটিকলি হৈয়ে যায় প্ৰেম হ'লে ন বাকী মুঠতে মোৰ লগত মোৰ এনেকুৱা লাগে বেলেগৰ নাজানো মুঠতে মোৰ লগত যা যোন থাকিব মোৰ মই যাক ভাল পাম সি মোৰ লগত লয়েল থাকিব লাগে মই তাৰ কথা মানিম সিও মোৰ লগত মানিব লাগিব আৰু মোৰ কি হয় মই মানে শ্বেয়াৰ কৰিব নোৱাৰোঁ মোৰ মানে কি হয় মানে একচুৱেলি মই মোৰ বয়ফ্ৰেণ্ড হওক বা মোৰ হাজবেণ্ডেই হ'ল মানে মোৰ অলপ জেলেছ ফিল হওঁ মানে আৰু মোৰ ট্ৰাষ্ট ইছ্যুজ আছে চ' যিটো সঁচা সঁচা আৰু ন তো মানে কাৰণ আগতে ধোকা খাই থৈছো চ' মই ট্ৰাষ্ট কেনেকে কৰিম পটককে ন চ' সেইটো কাৰণে মই ট্ৰাষ্ট কৰিব অকণ ভয় ভয় কৰি থাকোঁ ধোকা মানে কোনটো কথা ধোকা মিনচ বয়ফ্ৰেণ্ডৰ পৰাই প্ৰাগৰ আছিলে ৰাহুলৰ লগত তেনেকে মোৰ একো বেয়াকে ব্ৰেকআপ হোৱা নাই তাৰে মোৰ মানে একচুৱেলি কথাবিলাক নিমিলে মানে সি বহুত ভাল ল'ৰাটো আৰু মই একচুৱেলি মানে অলপমান ফান লাভিং টাইপৰ হয় আৰু সি মানে অলপমান নৰ্মেল টাইপৰ চাই টাইপ মানে একদম তেনেকুৱা টাইপৰ চ' তাৰ মানে বহুতখিনি বস্তু নিমিলে তো সেইটো কাৰণে ইটোৱে সিটোৱে ডিচাইড কৰি ব্ৰেকআপ কৰিছোঁ আৰু বাকী বয়ফ্ৰেণ্ড একচুৱেলি মোৰ আছিলে তো তাৰ লগত কি হ'ল সি মানে কি কৰে তাৰ ঘৰৰ মানুহেও জানিছিলে মোৰ ঘৰৰ মানুহেও জানে যে সি মোৰ বয়ফ্ৰেণ্ড হয় তো লগো পাইছোঁ তাৰ ঘৰৰ মানুহকো লগ পাইছোঁ মোৰ ঘৰৰ কিন্তু মানে মই সি মোক ধোকা দিছে বুলি ক'ব নোৱাৰোঁ কোনো ছোৱালীৰ লগত লগ লাগি বহুত ভাল হয় কিন্তু মানে কিছুমান ক্ষেত্ৰত মানে সি মানে তাৰ যিমানখিনি ফ্ৰেণ্ডছ আছে সেইখিনিক ফাৰ্ষ্ট প্ৰায়ৰিটিত ৰাখে আৰু ফাৰ্ষ্ট নহয় ছেকেণ্ড প্ৰায়ৰিটিত ৰাখে ঘৰৰ মানুহক ফাৰ্ষ্ট প্ৰায়ৰিটি ছেকেণ্ড ফ্ৰেণ্ডছখিনিক থাৰ্ড মোক মই ফ্ৰেণ্ডছখিনিকে যিমান লওঁ মই অকণমান আগত থাকিব বিচাৰোঁ কাৰণ তাৰ লগত মই আছিলোঁ তেতিয়া ড্ৰেমত আৰু তাৰ ফ্ৰেণ্ডছখিনি নাছিলে আৰু তাৰ ফ্ৰেণ্ডছখিনি যেতিয়া মই আছিলোঁ তেতিয়াহে তাৰ লগলৈ আকৌ ঘূৰি আহিছিলোঁ যেতিয়া মই নাছিলোঁ তেতিয়া তাৰ লগত কোনো নাছিলেই আৰু মই একচুৱেলি কেনেকুৱা মোৰ বয়ফ্ৰেণ্ডটোৰ লগত মই থাকিব লাগে তাৰ ফ্ৰেণ্ডছ কিন্তু ইমান বেছি নহয় যে একদম অকল সি ফ্ৰেণ্ডছখিনিকে টাইম দিব মই টাইমে নাপাম তাৰ পৰা অঁ ফ্ৰেণ্ডছখিনিক মানে বেছি ফ্ৰেণ্ডছখিনিক কথাই মানিব মোৰ কথা একো নামানিবই তো সেইটো ভাল নাপাওঁ আৰু মোক যদি কাপোৰৰ ওপৰত কমেণ্ট কৰে মোক খং উঠে মানে অঁ মই যি পিন্ধিম মানে মোৰ যি মন মই তাকে পিন্ধিব বিচাৰোঁ মানে মানে কৈছিলা বোলে মানে কাপোৰৰ বহুত কয় কাপোৰৰ কথা যে এনেকৈ তেনেকৈ পিন্ধো আমুক তামুক ব্লা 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 চ' মই যিটো ভাল পাওঁ ন এতিয়া চবেই যোনে যি ভাল পায় সেইটোৱে পিন্ধিব ন সেইটোৱে আৰু
এটা কথা সুধিম, ট্ৰান্স ওমেন বিলাকে আপোনাৰ বাচ্চা যিটো চিষ্টেম সেইটো কেনেকুৱা হয়? একচুৱেলি বাচ্চা জন্ম দিয়া অপাৰেচনটো বেলেগ হয় হা, সেই অপাৰেচনটো আমাৰ ইণ্ডিয়াত এতিয়ালৈকে মানে ছাকচেছ হোৱা নাই। সেইটো অপাৰেচন অকল যে আমিয়ে কৰিম সেইটো নহয়, কিছুমান মহিলাও থাকে যে যাৰ বাচ্চা নহয় তেখেতসকলেও কৰিব পাৰে। চ' সেইটো অপাৰেচন আপোনাৰ তোমাৰ মানে হেৰিয়ত হয়, কেনেডাত এতিয়ালৈকে ছাকচেছ হৈছে। ত' যদি কোনোবাই বিচাৰে তাত তেনেকৈ কথা পাতি কৰিব পাৰে মানে, কিন্তু কষ্ট হয় অলপমান, কষ্টটো হয় আৰু বাচ্চা জন্ম দিলে মাইকী মানুহগৰাকীও কষ্ট হয়। চ' তেনেকৈ সেইটো হয়, বাচ্চা হয়। বঢ়িয়া, এটা ফান ছেকশ্যন আছে, আমি অলপ কথা পাতিম। চিয়'ৰ চিয়'ৰ, অলপ মানে ফানি কুৱেশ্যন। অ'কে, আপুনি ছিক্ৰেটলি পাব্লিক প্লেচত কৰা তিনিটা কাম। ছিক্ৰেটলি পাব্লিক প্লেচত মোৰ ফাৰ্ষ্ট বয়ফ্ৰেণ্ডৰ লগত কিছ, তাৰপিছত আৰু ছিক্ৰেটলি কি, এতিয়া আছে আপোনাৰ যেতিয়া বেছিকে খং উঠে, একদম পুৰা খং উঠে, তেতিয়া আপুনি কি কৰে বেছিকে খং উঠিলে? এইটো একচুৱেলি বহুত বেয়া কথা মই যোনটো কৰোঁ, মোৰ যেতিয়া বহুত খং উঠে মই কাকো একো কৰিব নোৱাৰোঁ। মই একচুৱেলি কেতিয়াবা মানে খং উঠিলে মই হাত কাটি দিওঁ, হাত কাটি দিয়ে মানে মোৰ মানে হাত কাটি দিওঁ মিনছ এনেই অলপমান নৰ্মেলি ব্লেডে দিম, মানে মই খংটো কণ্ট্ৰল কৰিবই নোৱাৰোঁ। মানে মোৰ যেতিয়া মই খং নকৰোঁ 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 যেতিয়া খং উঠে মই যোনটো মানুহৰ ওচৰত খং উঠিব সেইটো ওচৰত থাকিলে মই তাকতো কিবা কিবি কওঁ ঠিক আছে, কিন্তু ওচৰত মানে থাকিলেও মানে তাক একো হানি কৰিব নোৱাৰোঁ, মাৰিব কৰিব নোৱাৰোঁ, নিজকে কৰোঁ মানে মই মানে একদম কণ্ট্ৰল কৰিব নোৱাৰোঁ সেইটো বস্তু। এতিয়া আছে আপোনাৰ লং বাইক ৰাইড, আপুনি লং বাইক ৰাইডত যদি যাব বিচাৰে বলিউডৰ কোনকেইজন এক্টৰৰ লগত যাব বিচাৰিব? ফাৰ্ষ্ট অফ অল মোৰ ছলমান খানক বহুত ভাল লাগে, এতিয়ালৈকে বৰ্তমান বিয়া পতা নাই, তাৰপিছত মোৰ জনক ভাল লাগে, তাৰপিছত মোৰ বৰুণক ভাল লাগে, তাৰপিছত মোৰ মোৰ শ্বাহৰুখ খানৰ ল'ৰাটো বহুত ভাল লাগে, শ্বাহৰুখ খান আৰিয়ান খান, ইয়েছ আৰিয়ান খান ভাল লাগে। আৰু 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 একচুৱেলি বহুত আছে, বহুত আছে, এতিয়া ক'বলৈ কেনেকৈ ক'ম। আৰু মোৰ হেৰিয়ক ভাল লাগে, কাক কওঁ কাক কওঁ, ঋতিক ৰোশনক ভাল লাগে, মানে তেওঁলোকৰ লগত আপুনি যাব আৰু লং বাইক ৰাইড, মুম্বাই গ'লে যাব পাৰিব লিংক লগাই পেলাই। এইটো ক'ব লাগে, এটা শব্দত ক'ব দেই, মানে ধৰি লওক হট এইবিলাক আৰু এনেকৈ আৰু গাক কেনেকুৱা লাগে? ৰণবীৰ সিং হট, বৰুণ ধৱন হট, ৰণবীৰ কাপুৰ হট, আয়ুষ্মান খুৰানা আয়ুষ্মান খুৰানা হট, ছলমান খান ছুপাৰ হট। তিনিটা অপশ্যন আছে হা, এতিয়া তিনিটা অপশ্যন আছে, তিনিজন এক্টৰ, সেই তিনিজনৰ ভিতৰত আপুনি কাৰ লগত মানে বিয়াত বহিব বিচাৰিব? ঋতিক ৰোশন, টাইগাৰ শ্ৰফ আৰু ৰণবীৰ কাপুৰ, মানে এজনক চুজ কৰিব লাগিব। এতিয়া আপুনি এটা এক্টিং কৰি দেখাব লাগিব দেই, এটা ডাইলগ কম, আপুনি খঙত ক'ব লাগিব, একদম কান্দি কান্দি ক'ব লাগিব, হাঁহি হাঁহি একদম নৰ্মেলত। মই এক্টিং একচুৱেলি ইমান নাজানো আৰু, ফানকে বেছি কথা নক'বা থাপৰ লগাই দিম, নৰ্মেল মুডত বেছি কথা নক'বা থাপৰ লগাই দিম, কান্দি কান্দি বেছি কথা নক'বা থাপৰ লগাই দিম, আৰু হাঁহি হাঁহি ক'ব লাগে বেছি কথা নক'বা কিন্তু খঙত ক'ব লাগে, বেছি কথা নক'বা থাপৰ লগাই দিম। আপোনাৰ ক্ৰাছ কোন? মোৰ ক্ৰাছ কোনো নাই বৰ্তমান। আপোনাৰ ফেভাৰেট ছং কি? মোৰ ফেভাৰেট ছং একচুৱেলি মোৰ সব ছঙেই ভাল লাগে, মোৰ মুডৰ ওপৰত কথা কোনটোনো, কিন্তু মোৰ নাইণ্টিজৰ ছংবিলাক বহুত ভাল লাগে। এতিয়া আছে, আপুনি কেতিয়াবা মিছা কথা কৈ পাইছেনে? মিছা কথা একচুৱেলি মই কওঁ, কিন্তু পিছত মানে মোৰ মুখৰ পৰাই সঁচা কথাটো ওলাই যায়, মই ধৰা পৰি যাওঁ। কাক দেখিলে বেছিকৈ খং উঠে বাৰু?
এনেকুৱা কাক দেখিলে আপোনাৰ ফ্ৰন্টত আহি গৈছে একদম পুৰা মাৰিব মন গৈছে এনেকুৱা টাইপ মোৰ এনেকুৱা মাৰিব মন গৈছে টাইপ খং উঠি গৈছে টাইপ বুলি নহয় কিন্তু মোৰ ছেকেণ্ড এক্স খং উঠে মানে অফক'ৰ্ছ বহুত খং উঠে ছেকেণ্ড এক্সলৈ মোৰ এতিয়া আছে আপোনাৰ আপুনি যদি ছিক্ৰেটলি কাৰোবাৰ লাইফৰ কথা জানিব বিচাৰে তেতিয়াহ'লে কাৰ বিষয়ে জানিব বিচাৰিব ছিক্ৰেটলি কাৰোবাৰ লাইফৰ বিষয়ে জানিবলৈ মই যদি বিচাৰোঁ মোৰ ৰিচেণ্ট যাৰ লগত ব্ৰেকআপ হৈছে 5 মাহৰ আগত তাৰ বিষয়ে জানিব বিচাৰিব অ'কে ঠিক আছে এতিয়া আমাৰ আছে গেম ছেকশ্যন ইয়াত আপোনাৰ কাৰ্ড আছে ইয়াৰ কাৰ্ড লৈ পেলাই আপুনি এনেকৈ ধৰিব লাগিব আৰু মই আপোনাক বুজাই দিম আপুনি চাব নালাগিব কেমেৰাত দেখাই দিব আপোনাক বুজাই দিম আপুনি ক'ব লাগিব এনেকৈ ধৰক কেমেৰাত দেখাই দিয়ক পানী থকা ওপৰলৈ দিয়ক অলপ পানী থকা পানী নাথাকে পানীয়ে হয় বস্তুটো বৈ থাকে মানে শব্দটো আছে অলপ ওপৰত দিয়ক কেমেৰাত দেখাই দিয়ক আপোনাৰ হাঁহিটো বহুত ধুনীয়া মই এইটো যিটো বাক্য ক'লোঁ সেই বাক্যটোত এই শব্দটো সোমাই আছে আপোনাৰ হাঁহিটো বহুত ধুনীয়া হাঁহিটো মানে এতিয়া হাঁহিটো লিখা আছে নেকি স্মাইল বঢ়িয়া এইটো আপুনি বহুত এক্টিভ থাকে আৰু লাইভ আহি থাকে আৰু প্ৰায় আহে লাইভ ইণ্টাৰনেট ইনষ্টাগ্ৰাম তাৰপিছত চাহৰ লগত যি মিলাই খায় আৰু চেনি ল'ৰাবোৰে এনেও খায় চেনি খায় ন পুৰা ছোৱালীও খায় কিছুমান ছোৱালীও খায় এতিয়া মই দেখাই দিছোঁ মোক বুজাব লাগিব আপুনি সৰুতে আমি কৰোঁ বা আজিকালিও কৰোঁ কাৰোবাৰ লগত কৰোঁ কিছুমানে ভাল পায় কিছুমানে বেয়া পায় ধেমালি ইয়েছ তাৰপাছত উল্টা হৈছে নেকি মোৰ ঘৰৰ মোৰ ৰুমৰ ফালে যাব লাগে এটা জেগা হয় গুৱাহাটীৰ নহয় আপুনি তোমাৰ ডাউন টাউনৰ অকণমান আগত উল্টা হৈছে নেকি তোমাৰ ৰুম এইটো ৰুমটোতে আছে কেমেৰা নহয় লাইট হৈছে অকণমান আৰু লাইটৰ আগত আৰু এটা আছে অ'কে যিটো মই কৰিছোঁ যিটো আপুনি কৰিছে যিটো মই একচুৱেলি মই কৰালোঁ অপাৰেশ্যন চাৰ্জাৰী অপাৰেশ্যন নি ৱাও বঢ়িয়া চ' বহুত ভাল লাগিলে এলিয়ানা বাৰ লগত কথা পাতি মোৰ বহুত ভাল লাগিলে আৰু আপুনি শেষত কি ক'ব শেষত মই সকলোকে ক'ম যে তোমাৰ চেনেলটোৰ নামটো কি JSS Unscripted যোনটো চেনেল হয় মই একচুৱেলি মই নিজে শ্বেয়াৰ কৰি দিম সকলোৱে যাতে ছাবস্ক্ৰাইব কৰে বহুত ভাল ভাল ভিডিঅ' দিয়া আছে মই চাইছোঁ বহুত ভাল ভাল মানুহৰ লগত দিছে ভিডিঅ' আৰু সোনকালে যাতে আগবাঢ়ি যোৱা তোমালোক সেইটো কামনা কৰিম আৰু
বনাই যোৱা এনেকে ভিডিঅ' আৰু ভাল লাগিলে আৰু বহুত মানে এনেকে মাতি যোৱা আৰু তোমালোকৰ যেনেকে চেষ্টা কৰি গৈছে আৰু আগবাঢ়ি যোৱা যাতে আৰু সেইটোৱে মই বিচাৰিম। চ' গাইজ, আজি এলিয়েনা বাৰ লগত কথা পাতি বহুত ভাল লাগিলে আৰু মই ভাবি আছিলোঁ যে কেতিয়াবা গুৱাহাটী আহিলে এলিয়েনা বাক লগ কৰিম, কিন্তু আজি মই একদম ইণ্টাৰভিউ ল'বলৈ বহুত ভাল লাগিছে। চ' আমাৰ এপিছ'ড চাই থাকিব এণ্ড লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব এণ্ড বেল আইকন দবাই দিব।